প্রতিটো নির্বাচন সহজভাবে লবনি বিচাৰে ৰাজ্যিক বিজেপিয়ে খেয়া লাগিলে পঞ্চায়ত নির্বাচনেই হোক বা লোকসভা নির্বাচন রাষ্ট্রীয় সাধারণ সম্পাদক বি এম সন্তোষৰ মার্গদর্শনৰ পিছতেই নির্বাচনী ৰণত নামি পৰিছে বিজেপি মিশন 12 প্লাসৰ লক্ষ্যৰে পিৰামিড আকাৰত গঠন কৰা হৈছে নির্বাচন ব্যৱস্থাপনা কমিটি রাজ্যিক বিজেপির সভাপতি ভবেশ কলিতাক অধ্যক্ষ আর সাংসদ পবিত্র মার্ঘেরিতাক আহ্বায়ক হিসাবে লৈ প্রতিটো লোকসভা সমষ্টিত গঠন করা হয়েছে 36খনকৈ উপসমিতি একেদরে প্রতিটো বিধানসভা সমষ্টিত থাকিব 36খনকৈ উপসমিতি একোখনকৈ উপসমিতিত থাকিব 10ৰ পৰা 12জন সদস্য প্রণালীবদ্ধ দলৰ দায়িত্ব বিকেন্দ্রীকরণ কৰি দলীয় চিন্তাসমূহ ভোটারৰ ওচৰলৈ নিয়াই হব এই সমিতিখনৰ মূল দায়িত্ব এই যে 36খন কমিটি আছে সেই কমিটিবিলাক এভিয়েশনৰ পৰা মেনিফেষ্টো ৰাইজৰ সৈতে যোগাযোগ ৰেলি আইটি ছ'চিয়েল মিডিয়া সকলোবিলাক সামৰি লৈ 36খন কমিটিৰ 36গৰাকী সন্মানীয় জ্যেষ্ঠ কাৰ্যকৰ্তা সমন্বয়ক সমান্তৰালভাৱে সহসমন্বয়ক ইত্যাদি কৰা হৈছে ঠিক এইদৰে প্ৰতিটো লোকসভাটো আকৌ এইদৰে 36খন কমিটি গঠন হৈছে কেৱল ৰাজ্যিক পৰ্যায়ত নহয় লোকসভাত 36খন কমিটি আৰু 126টা সমষ্টিত 36খন কমিটি গঠন কৰা হৈছে কেৱল নির্বাচন ব্যৱস্থাপনা সমিতিকে নহয় ৰাষ্ট্ৰীয় সভাপতি বি এম সন্তোষে দায়িত্ব প্ৰদান কৰিছে বিজেপি মহিলা মৰ্চাকো নির্বাচনৰ পূৰ্বে বিজেপি কাৰ্যকৰ্তাৰ ঘৰত থাকি তৃণমূল পৰ্যায়ত কাম কৰাৰ নিৰ্দেশ বি এম সন্তোষৰ প্ৰতিখন জিলাতে গৈ পেলাই তাৰ আমাৰ যি মণ্ডল আছে বুথ আছে একদম মাইক্ৰ' লেভেলত তললৈকে তাৰমানে তাত গৈ পেলাই বুথত আমাৰ বুথ কমিটি আছে বুথ বাহিনী আছে মহিলাৰ সেই বুথ বাহিনীসকলৰ লগত আমি কথা পাতি পেলাই তাৰে আমি কাৰ্যকৰ্তাৰ ঘৰত ৰাতি থাকি তেওঁলোকৰ গোটেই পৰিৱেশটো জানি আৰু আগন্তুক দিনত তেওঁলোকৰ দ্বাৰাই আমি নিৰ্বাচনত আমি কাম কৰিম অব কি বাৰ 400 পাৰ লক্ষ্য আগত ৰখা বিজেপিয়ে নিজ লক্ষ্যত উপনীত হোৱাৰ বাবে এতিয়া প্ৰত্যেকজন কাৰ্যকৰ্তাক অৰ্পণ কৰিছে দায়িত্ব কেমেৰা পাৰ্চন সঞ্জয় বৰাৰ সৈতে হিৰকজ্যোতি মালাকৰৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট প্ৰতিটো নিৰ্বাচন সহজভাৱে লবনি বিচাৰে ৰাজ্যিক বিজেপিয়ে সেয়া লাগিলে পঞ্চায়ত নিৰ্বাচনেই হওক বা লোকসভা নিৰ্বাচন রাষ্ট্রীয় সাধারণ সম্পাদক বি এম সন্তোষৰ মার্গদর্শনৰ পিছতেই নির্বাচনী ৰণত নামি পৰিছে বিজেপি মিশন 12 প্লাসৰ লক্ষ্যৰে পিৰামিড আকাৰত গঠন কৰা হৈছে নির্বাচন ব্যৱস্থাপনা কমিটি ৰাজ্যিক বিজেপিৰ সভাপতি ভবেশ কলিতাক অধ্যক্ষ আৰু সাংসদ পবিত্ৰ মার্ঘেৰিতাক আহ্বায়ক হিচাপে লৈ প্ৰতিটো লোকসভা সমষ্টিত গঠন কৰা হৈছে 36খনকৈ উপসমিতি একেদৰে প্ৰতিটো বিধানসভা সমষ্টিত থাকিব 36খনকৈ উপসমিতি একোখনকৈ উপসমিতিত থাকিব 10ৰ পৰা 12জন সদস্য প্ৰণালীবদ্ধ দলৰ দায়িত্ব বিকেন্দ্রীকরণ কৰি দলীয় চিন্তাসমূহ ভোটারৰ ওচৰলৈ নিয়াই হব এই সমিতিখনৰ মূল দায়িত্ব এই যে 36খন কমিটি আছে সেই কমিটিবিলাক এভিয়েশনৰ পৰা মেনিফেষ্টো ৰাইজৰ সৈতে যোগাযোগ ৰেলি আইটি ছ'চিয়েল মিডিয়া সকলোবিলাক সামৰি লৈ 36খন কমিটিৰ 36গৰাকী সন্মানীয় জ্যেষ্ঠ কাৰ্যকৰ্তা সমন্বয়ক সমান্তৰালভাৱে সহসমন্বয়ক ইত্যাদি কৰা হৈছে ঠিক এইদৰে প্ৰতিটো লোকসভাটো আকৌ এইদৰে 36খন কমিটি গঠন হৈছে কেৱল ৰাজ্যিক পৰ্যায়ত নহয় লোকসভাত 36খন কমিটি আৰু 126টা সমষ্টিত 36খন কমিটি গঠন কৰা হৈছে কেৱল নিৰ্বাচন ব্যৱস্থাপনা সমিতিকে নহয় ৰাষ্ট্ৰীয় সভাপতি বি এম সন্তোষে দায়িত্ব প্ৰদান কৰিছে বিজেপি মহিলা মৰ্চাকো নিৰ্বাচনৰ পূৰ্বে বিজেপি কাৰ্যকৰ্তাৰ ঘৰত থাকি তৃণমূল পৰ্যায়ত কাম কৰাৰ নিৰ্দেশ বি এম সন্তোষৰ প্ৰতিখন জিলাতে গৈ পেলাই তাৰ আমাৰ যি মণ্ডল আছে বুথ আছে একদম মাইক্ৰ' লেভেলত তললৈকে তাৰমানে তাত গৈ পেলাই বুথত আমাৰ বুথ কমিটি আছে বুথ বাহিনী আছে মহিলাৰ সেই বুথ বাহিনীসকলৰ লগত আমি কথা পাতি পেলাই তাৰে আমি কাৰ্যকৰ্তাৰ ঘৰত ৰাতি থাকি তেওঁলোকৰ গোটেই পৰিৱেশটো জানি আৰু আগন্তুক দিনত তেওঁলোকৰ দ্বাৰাই আমি নিৰ্বাচনত আমি কাম কৰিম অব কি বাৰ 400 পাৰ লক্ষ্য আগত ৰখা বিজেপিয়ে নিজ লক্ষ্যত উপনীত হোৱাৰ বাবে এতিয়া প্ৰত্যেকজন কাৰ্যকৰ্তাক অৰ্পণ কৰিছে দায়িত্ব কেমেৰা পাৰ্চন সঞ্জয় বৰাৰ সৈতে হিৰকজ্যোতি মালাকৰৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট